Hello everyone, welcome back to my channel. How are you doing? Today I am going to make a pedal lotter anja. And this anja is very easy and has a lot of vitamins. And here I am going to make a kumol pat pila. And here I am going to cut the alu. And here I am going to make a pat. And here I am going to mix it gura. এয়া হৈছে আমাৰ মিক্সিত গুড়া হৈ গ'ল এটা মই কেৰাহীটো গৰম হলে অলপ তেল দি দিম আৰু মই ইয়াত নেহুৰ আৰু পিয়াজ নেলো যেনেকৈ মই আগৰ ৰেচিপি বিলাক শেয়ার কৰিছো উইদাউট অনিয়ন এণ্ড গার্লিক তেনেকৈ বনাম ইয়াত মই তেল দি দিলো আৰু এয়া হৈছে পাঁচফোৰণ আৰু এতিয়া মই ধুনীয়াকৈ আলুখিনি ভাজি লম এয়া হৈছে আলু আৰু এখিনি মই ধুনীয়াকৈ ভাজি লম আৰু আপোনালোকে যদি কেতিয়াবা ভাতত আলু কিটা দি দিয়ে তেতিয়াও তেনেকেও পাৰে মই আজি ভাতত আলু কিটা দিয়া নাই মই এক্সট্ৰাকে কাটি পেলে এনেকে বনাম আৰু এতিয়া মই গুড়া কৰা মিক্সিত গুড়া যি কৰিছিলো নৰহিংহৰ পাতকেইটা মই দি দিলো আৰু এটা অলপমান লাৰি থাকিম আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু মই হালধি দি দিম যেহেতু বেলেগ মছলা মই একো নিদিওঁ আৰু ইয়াত মই অলপমান জালুকৰ গুড়ি দি দিছোঁ আৰু এতিয়া এখিনি অলপ সময় আমি লাৰি থাকিব লাগিব যাতে পানীটো অলপ কমি যায় মই এখিনি পনীৰ সৰু সৰুকৈ কাটি লৈছোঁ আৰু মই আঞ্জাখনত ধুনীয়াকৈ পানী দি দিলোঁ আৰু এতিয়া মই পনীৰৰ পিচকেইটা দি দিম আৰু লগতে মই বনাইছোঁ এয়া কাচকল আৰু ৰঙালাওৰ চব্জি এখন তৰকাৰী আৰু এয়া চাওক আমাৰ কুকুৰকেইটা এইটো হৈছে মাইলি আৰু এয়া হৈছে টাইগ্ৰেছ মোক এনেকৈ ৰখি থাকে সদায় কিটচেনত আৰু ভাত আঞ্জা হোৱাৰ পিছত মই গ'লোঁ ওপৰলৈ আৰু ওপৰত গৈ মই কাপোৰ মেলি দিলোঁ অলপ যিহেতু ধুনীয়া বতৰ ৰ'দ দি আছিলে চ' কাপোৰ মেলি দি আহিলোঁ আৰু এয়া আমাৰ দিনৰ লাঞ্চ তৈয়াৰ হৈ গ'ল দালি তৰকাৰী আৰু পনীৰৰ আঞ্জা গতিকে আপোনালোকে বনাই খাব আৰু মোক কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা বেলেগ ভিডিঅ'টো থেংক ইউ ছ' মাছ ফৰ ৱাচিং নেক্সট ভিডিঅ'ত লগ পাম